ৰিকৰ্ডিং আশা কৰিছোঁ আপোনালোকৰ বহুতেই ভাল। বাপুজী মহাবিদ্যালয়ত সোণালী জয়ন্তী সামৰণি অনুষ্ঠানত আজি আমাৰ মৰমৰ বিন্দাই ভু ৰিয়েল চকু দি দেখা এটা বেলেগে পাৱাৰ থাকে না। আমাৰ মৰমৰ জুবিন ৰাতি উঠোঁতে দিনত কি কৰিছা, তলত লেখা আছে সাংস্কৃতিক শোভাযাত্ৰা, তাৰমানে ইটা হ'ব সাংস্কৃতিক শোভাযাত্ৰা, তো আমি ইটা চাব যাম। তো মই তাৰাতাৰি কাপোৰটো বদলং আৰু চিধা চিধা যাওঁ আৰু তো গাছ মই পূৰা একদমে ৰেডি হৈছোঁ। এখন লৈ যাম দুটাৰ খান, মাজে মাজে পেডেল মিছ হয়, টিং চিলিং কাম নকৰে, আগৰ পাছৰ ব্ৰেক নাই নাই কি হ'ব, হ'লেও আকৌ নহয় চাইকেলটো হয় না, বেছি দেৰি নকৰোঁ, সোনকালে যাওঁ আৰু। মই অলপ দেৰিকৈ আহিছোঁ, ৰুব লগা হৈছে তাৰমানে। ভোগালী বিহু তো গাইছ, এয়া ভোগালী বিহু মেজি, এটি হৈছে ওপৰত মেজি আৰু লগে আছে আৰু আৰু আগৰ আছে, আমি বৰ্তমান আগৰটো চেষ্টা কৰিম। ও ইয়ার আছে চীনা যুদ্ধ, তো আরো আমি আগত আরো যাম, আছে অসমৰ চাহ খেতির প্রচলন, ইয়ার আছে ইয়ানডাবু সন্ধি, ইয়ানডাবু সন্ধি ইয়ার আছে মানৰ আক্রমণ, আমি আৰু আগত চাবা যাম কেনেহেন, ইয়াত চাওক মানুহ কিমান জমা আহিছে তাৰমানে। ইয়াৰ আছে শৰাইঘাটৰ যুদ্ধ, তো ইয়াৰ আছে সতী জয়মতী, সতী জয়মতী হৰিহৰৰ যুদ্ধ, আৰু আগত দেখাই দি আছো দুর্গা পূজা, ডাঙৰ ঘটনা হৈছে। ঘটনাটো আপোনালোক কৈ আছোঁ কি, মই যায়ে আছিলোঁ তাৰ পাছত নহ'ল কি, ক'বায়ে ভয় লাগে, তেনে মই কৈ দিয়কচোন কথাটো, ত
তো হল কি মই মস্তকে যাই আসলো অকস্মত মোৰ তাৰে পেটটো তাৰে ইমান বিষ হৈছে, তাৰপিছত চিনাও কি পুৰা নহতে মোক হালে দিছে মানুহ তাৰে ভাবক মোৰ ইমান পেটৰ বিষ হৈছে। তাৰ মোৰ লগত গেঞ্জি আছে, তো গেঞ্জিটো চাব কেনেহেন, গেঞ্জি না দহিতা এটি মোক কমেণ্টত ক'ব। তাৰমানে মায়ে এটি মোৰ নতুন গেঞ্জি মায়ে একদিন ৰাতি ৰাখি থৈ দিছিল আৰু চক অৱস্থা চক বক্তৃতা নিদো আৰু তো ৰাতি লাগাল পাই আছো। তো সেইকাৰণে এতিয়া বৰ্তমান ৰাতি এইমাত্ৰ হৈছে এই চক তো ৰাতি এইমাত্ৰ হৈছে আৰু মই ৰাস্তাত আকলে একলে দিছোঁ। ৰাস্তা নহয় দিয়কচোন, আমাৰ গাঁৱৰে ৰাস্তা বুলি ক'ব পাৰি। তো এতিয়া শিয়াল শিয়াল চিয়াল চব দেখা পাৰোঁ, গেৰাণ্টিও নাই। এখন গাড়ী থাকলে কথাই অলপ বেলেগ আছে দিয়কচোন, আমাৰ গাড়ী চাড়ী নাই না, এই ভৰিখনে আছে দিয়ক, এই ভৰিখনে দিয়ে যাই থাকিম। গাইজ আজি মন কৰক গাড়ী চাড়ী কিমান বাঢ়ো জুবিন দাক চাওয়ার কারণে, ও আজি গাড়ি সারি ইমান বাসি তার মানে কি কব, রাস্তা দিয়েও যাওয়া পারে না, হয়তো জানে গাড়ি মারি গেছে। তো গাইজ মই এন্ট্রি একদম কচুয়ে আৰু তেরি বোধহয় জুবিন দাই আইব, আর ইভাগে আছে সব মিঠা বামর দোকান, পকমান চকমানোর দোকান, আর ইভাগে আছে ফুচকার দোকান, এই মণিহারির দোকান আছে, জিলাপির দোকান আছে, আর সিপাকে তো আপনার দেখাইছিলোয়ে মই হোটেল সোটেল আছে। ও মাই গড, মানুহ বাপরে বাপ, এটা বোধহয় আপনার কম দেখছি, অলপ পাশে চাব কিমান মানুষ, আর বহা জায়গা আপনি মজা লাগ হয়ে ও এখান আছে মঞ্চ। তো ফাইনালি আমার মরমর জুবিন দা আহি গেল। ঘটনাটো এনে আনিছে, এতিয়া ইমান মানুহ হৈছে তাৰমানে, ইমান মানুহ হৈছে তাৰমানে ভাববা নৰি, হাজাৰ হাজাৰ মানুহ হৈছে, আপোনালোক যেখিনি পাৰে সেইখিনি দেখিলোঁ, আৰু অৱস্থা নাই তাৰমানে ভিতৰত সোমো পাই নৰি, তাৰমানে ইমান মানুহ হৈছে। তো উপায় নাই আৰু আধা খেচৰা চাওকে আৰু গুচি আহিছোঁ যেখিনি পালোঁ। এই এতিয়া স্ক্ৰীণতো দিয়া আছে তাৰমানে জুবিনক যোনে দেখা পোৱা নাই ভিতৰৰ পৰা, এই বাহিৰৰ পৰা চাব পাৰিব স্ক্ৰীণত। গাইজ গুড মৰ্ণিং, আশা কৰিছোঁ আপোনালোকৰ বহুতেই ভাল। তো এইমাত্ৰ ৰাতিপুৱা হ'ল, যদি আমাৰ মৰমৰ জুবিনদাৰ ভ্লগটো ভাল লাগছি তে সাবস্ক্রাইব নকরাকে নাক থিব, দি বাই বাই, থ্যাংকস ফর ওয়াচিং।